আজমি রোজলিন খাকুন সকলে ভালে আছে আমি ব্রেকফাস্ট করি আহিলু এতিয়া আজি সাকে যাম মানে আমি ইভিনিং ফ্লাইট আছে তো আমি আগতিয়াকে যাব লাগিব এয়ারপোর্টত তো ভাবিছোঁ কেইটামান বস্তু ল'বলগীয়া আছে মানে একচুয়ালি চাই আহিছিলোঁ আমি যেতিয়া শ্বপিং কৰিব গৈছিলোঁ মানে তো সেইকেইটা বস্তু ল'ব গৈ আছোঁ এতিয়া তো ওচৰতে আছে প্লেটিনাম মল তো তাতে যাম যাই সেইকেইটা বস্তু যিকেইটা বস্তু চাই আহিছিলোঁ ল'বলগীয়া আছিলে সেইদিনাখন মানে আমাৰ পইচা শেষ হৈ গ'ল তো সেইকেইটা বস্তু ল'ম লৈ কিনে তাৰপৰা এনেই জাষ্ট এবাৰ মানে লাইক বেংকক চিটিটোক বাই বাই দিম আৰু মানে এনেই জাষ্ট এপাক মাৰি আহিম তাৰপিছত আহি ইয়াতে এনেই আমি এইবিলাক পেকিং চেকিং চব হৈ গৈছে তো ল'লে হ'ল জাষ্ট তো আমি ফ্লাইট আছে ইভিনিং তাৰে আগতে গৈ পালে হ'ল আৰু তো সেইটোৱে আছে আমি ভিয়েটনাম মল গৈ লগ পাইছোঁ আপোনালোকক আজি লাষ্ট ডে আমাৰ বেংকত বেংকক মানে এতিয়া গৈয়ে আছোঁ ইভিনিং ফ্লাইট আছে আমাৰ কলকাতা তাৰপিছত আদি এতিয়া প্লেটিনাম মলত আহিছোঁ লাষ্ট টাইমৰ কাৰণে মই বেংকত যিমান দিন আছিলোঁ প্লেটিনাম মাৰ্কেটত মই সদায় এবাৰ হ'লেও আহিছোঁ বিকজ বহুত ভাল ভাল বস্তু কালেকশ্যন আছে ইয়াত shop see wow after this one this so পুরা ট্রাফিক বহুত ডিসিপ্লিন হয় লাগিছে বেংককটো এৰি এৰি যাব লাগিব এতিয়া যাম মই বেলেগৰ যাম ক'ত যাবা মই তাতে ফুকেটত যাব ইচ্ছা গৈছে আৰু গা ধুবা অঁ মোৰো কাটুৰিবা কৰিছে কিবা কাটুৰিবা মই চুইমিং ক্ৰেপ ইয়াৰে ক্ৰেপটো কেনেকুৱা টাইপ হৈ গ'ল এতিয়া আমি গৈ আছো এতিয়া আমি যাওঁ আৰু বেংককক বাই বাই দিলোঁ আৰু
vacation khatam. Chocolate shop. Oh my na, ami dairy boy asu vacation khatam. Kenu ko lagi janu ma. Jabo pokan de metia. Pur jabo mon na sile kintu eta jabo lagi ko upai na ki korim. Take next man beya jolli jolli korbat jam. Next Bali jam ami. Yes. Aha, chalo aru jao aru ami. Bangkok bye bye ni moro kanti kanti. Just near eta real short karne kiba kibi kori asilu ami no hole lastot koi near time pass. Palo ami guhati room goyasu pura rati ho goise amara hi paute neke aro pura tired mane gute ke duniya. So ajir video tu yate khamorisu. Bye bye, good night.